Hello and welcome to Exam Shastraz. Today we'll discuss about the current affairs of third week of October. Let's start the session without any delay. So the first article is about Section 6A of the Citizenship Act of 1955. So context কি আছে আমি সকলে গম পাইছো যে সুপ্রিম কোর্টে কি কৰিছে ইট আফিল সেকশন 6A ঠিক আছে of the Citizenship Act granting citizenship to Bangladeshi migrants who entered India before 25th of March 1971 1971 চনৰ 25 মাৰ্চৰ আগত যিসকল বাংলাদেশী মাইগ্ৰেন্ট আহিছিলে তেওঁলোকক ইয়াৰ জৰিয়তে কি কৰা গৈছে সিটিজেনশিপ গ্ৰান্ট কৰাৰ কাৰণে সুপ্ৰিম কোৰ্টে এটো আপিল কৰিছে সেকশন 6A আপিল কৰিছে সো ব্যাকগ্ৰাউণ্ডটো অলপ জানি লব লাগিব সি is it to section 6A আছে it was enacted in 1985 as a part of the Citizenship Amendment Act following the Assam Accord আমি জানো যে অসম যিখন একৰ্ড আছিল আসাম একৰ্ড ঠিক আছে অসম চুক্তি সেই অসম চুক্তিখন 1985 চনত কি হৈছিল সাইন হৈছিল okay the Assam Accord aimed to resolve issues related to the influx of illegal migrants from Bangladesh into Assam after the Bangladesh Liberation War of 1971 so 79 চনৰ পৰা বলি মানে 1979 ৰ পৰা 1985 লৈকে হে প্ৰায় 6 বছৰ জুৰা যি স্ট্ৰাগল ঠিক আছে হে যি মুভমেন্ট হৈছিল হে অসম আন্দোলনৰ মেইন কাৰণ কি আছিল ইনফ্লাক্স অফ ইলিগেল মাইগ্রেন্টস ফ্রম বাংলাদেশ টু আসাম সো এই যেটো ইস্যু আছিল এইটো ৰিজলভ কৰিবৰ কাৰণে আসলতে অসম চুক্তিখন ৰূপায় মানে অসম চুক্তিখন স্বাক্ষৰ কৰা গৈছিল ঠিক আছে Now, Section 6A was inserted specifically to address the unique historical and demographic challenges faced by Assam due to large-scale migration. Here, 6A to insert kora goise, especially to address the unique historical and demographic challenges. Jiman kini demographic challenges asile, jikini historical challenges asile, ba ase, shekini resolve koribor karone, hekini address koribor karone, eto insert kora goise. Thik ase. Now provisions কি কি আছে এটো বস্তু আমি চাব লাগিব related to different types of migrants now প্ৰথম কথা হৈ গল কি মানে কেনেকুৱা ধৰণৰ citizenship related কি কি provisions আছে প্ৰথম কথা হৈ গল কি citizenship for migrants pre 1966 1966 চনৰ আগত যদি কোনোবা ইয়ালৈ আহিছে person of Indian origin who entered Assam from Bangladesh before January 1966 যদি 1966 চনৰ 1 জানুৱাৰীৰ আগত কোনোবা বাংলাদেশৰ ব্যক্তি এজন ঠিক আছে মানে ইন্ডিয়ান অৰিজিনৰ তেও যদি ভাৰতবৰ্ষলৈ আহিছে বা মানে মেইনলি অসমলৈ আহিছে ঠিক আছে তেতিয়ালে তেও কি দিয়া যাব ইন্ডিয়ান সিটিজেনশিপ দিয়া যাব ওকে ওয়্যার গ্রান্টেড ইন্ডিয়ান সিটিজেনশিপ ৰেট্ৰোএক্টিভলি ঠিক আছে কিন্তু 1966 চনৰ 1 জানুৱাৰীৰ পাছৰ পৰা 1971 চন 1971 to কিয় ইম্পৰ্টেন্ট বিকজ অফ দা বাংলাদেশ লিবাৰেশন ওয়াৰ সো যদিহে কোনোবা 1971 ৰ ভিতৰত মানে জানুৱাৰী 1966 আৰু মাৰ্চ 25 1971 মানে 1971 চনৰ 25 মাৰ্চৰ ভিতৰত যদি কোনোবা আহিছে তেওঁলোকক কি কৰা যাব 66 চনৰ আগত অহাখিনিক তো দি দিয়া যাব সিটিজেনশিপ তেওঁলোকৰ কাৰণে প্ৰভিজন কি আছিল they were to register and were granted citizenship after 10 years of residence তেওঁলোকে ৰেজিষ্টাৰ কৰিব পাৰিব সিটিজেনশিপ ল'ব পাৰিব কিন্তু 10 বছৰৰ তেওঁলোক ইয়াত থাকা হ'ব লাগিব provided they fulfill certain conditions কিছুমান কন্ডিশন ফুলফিল কৰিব লাগিব ঠিক আছে বাট post 1971 migrants যোনখিনি আছিল তেওঁলোকৰ কাৰণে কি আছিল the person who entered Assam after 25th of March 1971 were to be detected and deported as per the law ঠিক আছে যদি 71 চনৰ 25 মাৰ্চৰ পাছত কোনোবা আহে সেইখিনি ইলিগেল মাইগ্রেন্ট হিচাপে ডিটেক্ট কৰা যাব আৰু তেওঁলোকক ডিপোৰ্ট কৰা যাব ঠিক আছে ওকে সো ইয়াৰ ৰিলেটেড নিউজটো আছিল মই অলৰেডি কৈছো যে এপ্লিকেশন অফ 6A okay only to Assam tied to impact of influx says CJI okay now about 1955 citizenship act কি আছে দুটামান বস্তু আমি জানিব লাগিব যে ইলিগেল ইমিগ্রেন্ট বুলি কাক কোৱা গৈছে ঠিক আছে সিটিজেনশিপ ৰিলেটেড কি কি মানে কি কি ৰুলস ইয়াতে আছে বা কনস্টিটিউশনাল কোড মেনশন আছে গুটেখিনি বস্তু আমি জানিব লাগিব প্ৰথম কথা হৈ গল কি নাগৰিকত্বৰ কথা যেতিয়া ওলাইছে যে গভৰ্নিং ইন্ডিয়ান সিটিজেনশিপ যে ইন্ডিয়ান সিটিজেনশিপক গভৰ্ন কেনেকৈ কৰা যাব the citizenship act of 1955 regulates ঠিক আছে who can obtain Indian citizenship based on birth, descent, registration or naturalization. So citizenship লবৰ কাৰণে either জন্মসূত্ৰে পোৱা যায় ঠিক আছে
বা লিনিয়েজৰ সূত্ৰে পোৱা যায় ৰেজিষ্টাৰ কৰি কোনোবাই সিটিজেনশিপৰ কাৰণে এপ্লাই কৰিব পাৰে বা নেচাৰেলাইজেশনৰ প্ৰসেছৰ জৰিয়তে পোৱা যায় যিবোৰ ইণ্ডিয়ান পলিটি ক্লাছত কৰোৱা যায় ৰাইট সো তাৰ ৰিলেটেড কোনজন ব্যক্তিয়ে এই গুটেখিনি বস্তুৰ ওপৰত বেছ কৰি সিটিজেনশিপ লাভ কৰিব তাৰ ক্ষেত্ৰত ৰেগুলেশন কোনে কৰে কোনখন এক্টে কৰে সিটিজেনশিপ Act of 1955. Next is ki illegal immigrants buli kak kowa jab. Basically, an illegal immigrant is someone who enters India without a valid document. ঠিক আছে বা পাসপোর্ট ভিসা বা একো ধৰণৰ ভ্যালিড ডকুমেন্ট নোহোৱাকৈ যদি কোনোবাই ইণ্ডিয়াত প্ৰৱেশ কৰে তেতিয়াহলে তেওঁলোকক কি কোৱা যাব ইলিগেল ইমিগ্ৰেন্ট বুলি তেওঁলোকক কনসিডাৰ কৰা যাব সেকেন্ড anyone who enters with valid documents but overstay beyond the permitted period suppose বোলে 5 দিনৰ কাৰণে আহিছিলে থাকি গল বোলে 50 দিন ঠিক আছে তেতিয়ালে কি হ'ব তেওঁলোকক ইলিগেল ইমিগ্ৰেন্ট বুলি সেই যেটো ক্ৰাইটেৰিয়া হেতু তেওঁলোকক ধৰা যাব মানে ওভাৰষ্টেৰ ক্ষেত্ৰত ধৰা যাব ঠিক আছে কিছুমান পিন পইণ্ট কৰি ফ্লো চাৰ্ট বনাই ললে হল যিটা পইণ্ট ইয়াত দিছো থাৰ্ড ইজ আমাৰ সিটিজেনশিপৰ ক্ষেত্ৰত আমাৰ ইণ্ডিয়াৰ সিটিজেনশিপটো কেনেকুৱা সিঙ্গল সিটিজেনশিপ মানে ইণ্ডিয়া ফলো এ সিঙ্গল সিটিজেনশিপ পলিসি ওকে যদি তুমি কোনোবা এখন দেশৰ সিটিজেনশিপ লোৱা ঠিক আছে এটা ইণ্ডিয়াৰ সিটিজেনশিপ অটোমেটিক্যালি কি হ'ব কাট হ'ব যেনেকৈ অক্ষয় কুমাৰৰ কানাডাৰ সিটিজেনশিপ লওতে হৈছিল ৰাইট সো ইণ্ডিয়া ফলোজ এ সিঙ্গল সিটিজেনশিপ পলিসি এন্ড দ্য এক্ট does not allow dual citizenship okay so according to 1955 citizenship act tat etu bostu likha ase fourth point is constitutional framework ki ase so citizenship related jimanbur matter ase it falls under the union list ami janu no je three types of list thake union state and concurrent list so citizenship matter to because etu board eta sensitive matter dagor matter hoy he karone etu code ase union list or ase it is a part of the union list and are dealt within part 2 of the Indian constitution or সংবিধানৰ যি part 2 ঠিক আছে এই part 2 article 5 ৰ পৰা 11 লৈকে প্ৰত্যেকটো বস্তু কেনেকৈ সিটিজেনশিপ লাভ কৰিব কেনেকৈ টাৰমিনেশন হ'ব পাৰে এই গুটেখিনি বস্তু 5 ৰ পৰা 11 লৈকে part 2 of the constitution গুটেখিনি provision লিখা আছে the term citizen is not defined in the constitution leaving it to statutory laws like the citizenship act সেই কাৰণে প্ৰবলেম কিছুমান হয় যদি স্টেটমেন্ট ওয়াইজ কোৱেশ্চন ফুডে সাপোজ তোমালোকক কিছুমান স্টেটমেন্ট দিলে দুই তিনটা স্টেটমেন্ট দিলে তাতে এটা বস্তু দিলে যে টার্ম সিটিজেন ইজ ডিফাইন্ড is well defined in the constitution তেতিয়ালে স্টেটমেন্টটো কি হ'ব ভুল হ'ব সো এনেকুৱা ধৰণৰ বস্তুতে ফসাই okay so citizen সদায় মনত ৰাখিবা citizen যোনটো আছে এটো কনস্টিটিউশনত ডিফাইন কৰা নাই যাৰ কাৰণে কিছুমান স্ট্যাচুটৰী ল মানে পাৰ্লিয়ামেন্টত বনোৱা ল কিছুমান কি হৈ যায় লাইক তোমাৰ সিটিজেনশিপ এমেন্ডমেন্ট এক্টৰ নিচিনা ল বা এক্ট পাস মানে বনাব লগা হৈ যায় ঠিক আছে নাও হোৱাট ইজ সেকশন 6 মই বহুত বেছি প্ৰিসাইজলি বস্তুটো লৈছো বহুত বেছি মানে ইন বহুত ডিটেইলছত বহুত বেছি দিয়া না যাতে সবৰ প্ৰবলেম নহয় সো সিটিজেনশিপ I'm so sorry ki section 6A jontu ase section 6A of the citizenship act added in 1985 okay ketia add kora gosile Assam accord or pasot 1985 or grant citizenship to immigrants in Assam who entered between January 1 1966 and March 25 1971 mane ei jekhini stay hoye ase stay কৰে 10 বছৰৰ কাৰণে 66 ৰ পৰা 71 লৈকে এই যোনখিনি মানুহ এই মানুহখিনি citizenship দিবৰ কাৰণে এই 6A টো ইনসাৰ্ট কৰবা গৈছিলে under the Assam Accord provision 71 ৰ পাছত আহিলে তেওঁলোকক citizenship দিয়া যাব মানে দিব পৰা না যায় ঠিক আছে what are the implications of upholding section 6A for citizenship in Assam now implication কি হ'ব section 6A যে uphold কৰিলে supreme court এটা implication কি হ'ব implication হ'ব কি যে legal recognition পাব কি হে Assam Accord ঠিক আছে Assam Accord কি পাব legal recognition the verdict reinforces the Assam Accord's legal status ঠিক আছে বাস ইমানটো মনত ৰাখিলে হ'ল যে এই ভাৰ্ডিক্টে কি কৰিব it reinforces আকৌ enforce কৰিব Assam Accordৰ legal status to enforce কৰিব acknowledging the cut off date to কোনটো হিচাপে acknowledge কৰা যাব এতিয়া 25 March 1971 for granting citizenship to immigrants this solidifies the Accord's role as a foundation legal document addressing the state citizenship issue okay second clarifying citizenship status ঠিক আছে the citizenship status of the issue হৈ আছিল হেতু ক্লাৰিফাই কৰিব কেনেকৈ প্ৰথম কথা legal recognition second কথা citizenship status to clarify কৰিব who entered Assam ঠিক আছে who entered Assam between January 1 1966 to March 25 1971
they are granted citizenship if they comply with the specific condition, while those arriving post 1907 are deemed illegal migrants. That means citizenship or status to clarify keneke koribo je with certain provisions 66 to 71 or bhitorot mane 1st January 66 to 25 March 1971 or bhitorot khinik dia jabo thik ase okay telogok citizen hisabe gonyo kora jabo 71 or pasor khini they are deemed illegal immigrants thik ase telogok illegal immigrants bole consider kora jabo. Third is impact on NRC process thik ase tomaloke jana no the NRC process to start hoisile thik ase the decision may influence the national register of citizens process in Assam by determining who is eligible for inclusion. The cutoff date could guide the verification of citizenship claims, potentially affecting those at risk of being declared stateless. ঠিক আছে তো মেইন কথা হৈ গল কি এতিয়া আৰু বেছি ভাল হৈ যাব যোনে citizenship claim কৰিছে through NRC হে verification process তো বহুত বেছি ইজি হৈ যাব ঠিক আছে next কি what are the broader constitutional implications of this decision এটো হৈ গল কি as a whole implication. Next আহিব যে constitutional implication কি হয় broader sense প্ৰথম কথা হৈ গল কি federalism and regional autonomy. The judgment upholds Assam's unique historical and cultural context, recognizing the state's special legal provisions under the Assam. Okay, so federalism or juntu system etuko ki kora goise with due respect a decision to dia goise or regional autonomy jehetu Assam ekhon state hoy ঠিক আছে সো তার ক্ষেত্রটো আমি এর প্রভাব দেখিবলৈ পাও. Second, right to equality and non discrimination by validating different cutoff dates for citizenship determination in Assam compared to the rest of India. The ruling raises questions about equal treatment and the uniformity of laws across the country. ঠিক আছে. Third is judicial endorsement of accord based legislation. That means the ruling sets a precedent for upholding legislation based on historical accords or regional agreements. Clear? Now way forward. See, কি কৰিব লাগিব যে আমি ফুল ইমপ্লিমেন্টেশন কৰিব লাগিব এটা কি কৰা গৈছে 6 right তাত বহুত provisions আছে Assam Accord so কি কৰিব লাগিব ফুল ইমপ্লিমেন্টেশন অফ Assam Accord ফুল ইমপ্লিমেন্টেশন কৰিব লাগিব ঠিক আছে যে in future ensure the complete execution of all the clauses of Assam Accord. Jiman clauses sab ki koribo lagibo implement koribo lagibo including detecting, deleting and deporting illegal migrants. Jodi konoba migrants aseo etia to etu kole no je kun citizen hisabe kak consider kora jabo kintu jodi illegal immigrant detect kore hei je kini provision ase tar khetrot hekhiniu execute koribo lagibo mane detect kori delete kori নাম then deport kora lage ঠিক আছে জিমানৰ provisions আছে হেবুৰ execution কৰিব লাগিব while providing support to those recognized as citizens to integrate smoothly into society আৰু হেখিনি কাৰণ কি কৰিব লাগিব support provide কৰিব লাগিব যাক citizen হিচাপে consider কৰা যাব কাৰণ আমাৰ যিখন society হেখনৰ লগত smoothly নিজকে integrate কৰিবৰ কাৰণ তেওঁলোকক support লাগিব. Next is strengthen legal and administrative framework, enhance the infrastructure for the NRC process. That means legal or administrative framework to ki koribo lagibo boost koribo lagibo kenekoi je NRC process to aru beshi bhal koribo karone ki koribo lagibo NRC process to aru beshi bhal koribo karone ki koribo lagibo infrastructure development koribo lagibo deportation mechanism jodi kabak deport koribo lage finally illegal migrant hisabe declare hoy gol ta deport je koribo lagibo সেই mechanism to lagibo no that means post detection junto mechanism ase deportation mechanism and the border management to maintain consistency in immigration policies while addressing humanitarian concerns for affected individuals jodi konoba affected individuals ase telukor karone humanitarian concern o thakibo hekiniu address koribo lagibo so overall a article to imani asile mains perspective or iman kini discuss kora hol next junto topic ase it is about internal democracy in political parties again important from polity point of view ঠিক আছে কি হৈছিল যে কনটেক্সট কি হয় ঠিক আছে নিউজ এটা আহিছিল সো ইলেকশন কমিশন এনসিওর ইন্টারনাল ডেমোক্রেসি ইন পলিটিক্যাল পার্টিজ ঠিক আছে কোৱা গৈছে যে ইলেকশন কমিশনে এটো এনসিওর কৰিব লাগে নেকি যে পলিটিক্যাল পার্টিৰ ভিতৰত ইন্টারনাল ঠিক আছে যেটো ডেমোক্রেসি আছে সেই ডেমোক্রেসিটো এনসিওর কৰাৰ ক্ষেত্ৰত মানে ইলেকশন কমিশনে ভূমিকা গ্রহণ কৰিব লাগে নেকি বুলি কোৱেশ্চন মানে এটা নিউজ আহিছিল সো ইন্ডিয়া's multi party democracy frequently enters around individual charisma raising the question of whether the election commission can ensure internal democracy within political parties background ki asa so internal democracy
মেইনলি কিহৰ কথা কোৱা গৈছে it refers to the political parties ঠিক আছে mainly internal democracy in political parties refers to the practice of democratic principles যে আমাৰ যিমানবোৰ democratic principles আছে ঠিক আছে গণতান্ত্ৰিক যিবোৰ আমাৰ আদৰ্শ আছে সেই আদৰ্শ সেই মূল্যবোধবোৰ এটা যিকোনো এটা ৰাজনৈতিক পাৰ্টিৰ ভিতৰত সেইখিনিৰ সম্পূৰ্ণ ৰূপত সেইখিনি মানি চলা হৈছে নাই সেইখিনি প্ৰেক্টিস হৈছে নাই সেই বস্তুটো সেইটোক আমি কি বুলি কওঁ বা নৰমালি বা যদি মানে মানি চলা হৈছে নাই এটোটো চাব লাগিব মই এটো কথা বুজাব বিচাৰিছো যে যিবোৰ আমাৰ ডেমোক্ৰেটিক প্ৰিন্সিপলস আছে আমাৰ মানে তোমাৰ গণতান্ত্ৰিক যিমানবোৰ আদৰ্শ আছে তাৰ যেটো প্ৰেক্টিস বা মানি চলাটোকে আমি কি বুলি কওঁ ইন্টাৰনেল ডেমোক্ৰেসি বুলি কওঁ উইদিন এ পলিটিক্যাল পাৰ্টি ঠিক আছে It involves the inclusion of all party members in decision making process. কেনেকৈ হ'ব এই যে কলো যে ইন্টাৰনেল ডেমোক্ৰেসি প্ৰেক্টিস কেনেকৈ হ'ব যে পাৰ্টি যিমান মেম্বাৰস থাকিব যিকোনো এটা ডিসিশন মেকিং প্ৰসেছত তেওঁলোকক ইনক্লুড কৰিব লাগিব ভালকৈ গণতান্ত্ৰিক পদ্ধতিৰে লিডাৰশিপ সিলেকশন কৰিব লাগিব ঠিক আছে পলিসি ফৰ্মুলেট কৰিব লাগিব এণ্ড এনচিওৰ একাউন্টেবিলিটি আৰু একাউন্টেবিলিটি এনচিওৰ কৰিব লাগিব ঠিক আছে নেক্সট কথা হৈ গল কি ৰিজনস ফৰ লেক অফ ইন্টাৰনেল ডেমোক্ৰেসি কিয় আমাৰ ভাৰতবৰ্ষত ইন্টাৰনেল ডেমোক্ৰেসিটো কি হয় লেক হয় বা নাই খুব কম ঠিক আছে আমি দেখিবলৈ নাপাওঁ বিকজ ফাৰ্স্ট পইণ্ট ইজ বিকজ অফ দা উইক অৰ্গানাইজেশনাল ষ্ট্ৰাকচাৰ এটা অৰ্গানাইজেশনত যদি কিছুমান হাইৰাৰ্কি থাকে যদি কিছুমান নিয়ম নীতি থাকে ষ্ট্ৰিক্ট ৰুলছ থাকে তেতিয়াহলে কি হয় অৰ্গানাইজেশনাল ষ্ট্ৰাকচাৰটো আমি ষ্ট্ৰং এটা অৰ্গানাইজেশনাল ষ্ট্ৰাকচাৰ বুলি আমি এটো কনসিডাৰ কৰিব পাৰো ঠিক আছে সো লিডাৰ সিলেকশনত ঠিক আছে আমাৰ বহুত প্ৰবলেম আমি দেখা পাওঁ কিছুমান পলিটিক্যাল পাৰ্টি দেখা পাওঁ যে বছৰৰ পাছত বছৰ ধৰি যিকোনো এটা ফ্যামিলিয়ে কন্ট্ৰোল কৰে ঠিক আছে সেন্ট্ৰালাইজেশন অফ যোনটো পাৱাৰ হেতু আমি দেখা পাওঁ সো এই বস্তুবোৰ কি থাকিব নালাগিব সেই বস্তুবোৰ থাকিব নালাগিব ঠিক আছে সকলোৰে সম অধিকাৰ সকলোকে দিব লাগিব আৰু অৰ্গানাইজেশনাল ষ্ট্ৰাকচাৰ টু ৰুলছ এণ্ড ৰেগুলেশনস ভালকে থাকিব লাগিব এণ্ড বিকজ অফ দ্য লেক অফ দিস অৰ্গানাইজেশনাল ষ্ট্ৰাকচাৰস সেই কাৰণে আমি কি দেখা পাওঁ ইন্টাৰনেল ডেমোক্ৰেসি উইক আমি পলিটিক্যাল পাৰ্টিজ বোৰৰ ক্ষেত্ৰত দেখা পাওঁ নেক্সট ইজ ডাইনেষ্টিক পলিটিক্স মই যোনটো কলো যে পৰিয়াল কেন্দ্ৰিক ৰাজনীতি হেতু এটা কাৰণ হয় থাৰ্ড ইজ লিমিটেড পাৰ্টিসিপেশন অফ মেম্বাৰ্স তো বহুত মেম্বাৰ্স এনেকুৱা হয় যে পইচাৰ কাৰণে পলিটিক্যাল পাৰ্টি এটাৰ লগত কেৱল আৰু কেৱল ইলেকশনৰ আগে আগে তেওঁলোকে কি দিয়ে সহযোগ কৰে তো পলিটিক্যাল পাৰ্টিটো কি চলিছে তেওঁৰ ভিজন কি হ'ব তাত তেওঁলোকে নিজে পাৰ্টিসিপেট নকৰে অকল কেৱল সেই মেইন অথৰিটি বা লিডাৰশিপৰ ক্ষেত্ৰত প্ৰবলেম দেখুৱালে নহব এটো সাইডতো প্ৰবলেম আছে ঠিক আছে সো ইন্টাৰ পাৰ্টি ইলেকশনস আৰ মিয়াৰলি সিম্বলিক ওকে লিডিং টু disillusionment and disengagement among the grassroots members বুজি পাইছা কথাটো বুজি পাইছা সো হেতু বস্তু আছে ওকে মানে ইন্ট্ৰা পাৰ্টি ইলেকশনস নহয় ভাৰতবৰ্ষৰ ইন্টাৰ পাৰ্টি ইলেকশনস খুব কম আলটিমেটলি যাক বনাব বিচাৰে তেওঁকে প্ৰেসিডেন্ট বনাব তেওঁক ভাইস প্ৰেসিডেন্ট বনাব কোনোবা জেনাৰেল সেক্ৰেটাৰি বনাব বুজি পাইছা কথাটো সেইকাৰণে বহুত মানুহে এটো ভাবে যে আমিটো থাকি লাভ কি আছে ডিসিজন যদি ওপৰতে লয় সো গ্ৰাসৰুট লেভেলত যিখিনি মেম্বাৰস আছে তেওঁলোক পলিটিক্যাল পাৰ্টি মেম্বাৰস খিনি থাকি লাভ কি আছে সো সেই কাৰণে কি হৈ যায় আলটিমেটলি তেওঁলোকে যেটো নিজৰ যে ভয়েস ৰেজ নকৰে তাৰ কাৰণে আলটিমেটলি কি ঠিক আছে এনেকে চলি আছে এনেকে চলি গৈ থাকক হিচাপে ইন্টাৰনেল ডেমোক্ৰেসি এটা কি হৈ যায় সেই ক্ষেত্ৰত উইক ইন্টাৰনেল ডেমোক্ৰেসি আমি দেখিবলৈ পাওঁ Now, need for the internal democracy. কিয় internal democracy প্ৰয়োজনীয়তা আছে প্ৰথম কথা হৈ গল কি নাৰ্চাৰিং এ কালচাৰ অফ ডেমোক্ৰেসি প্ৰথম কথা হৈ গল কি গণতন্ত্ৰ যদি তুমি ঠিক আছে গণতন্ত্ৰ যদি প্ৰেক্টিস কৰিব লাগে গণতান্ত্ৰিক আদৰ্শ যদি মানি দেখুৱাব লাগে যদি এজ এ হোল এখন ৰাজ্য বা এখন ৰাষ্ট্ৰ সেই পলিটিক্যাল পাৰ্টিটো যদি গণতান্ত্ৰিক প্ৰিন্সিপল আগলৈ গৈ পেলাই আদৰ্শখিনি যদি মানি চলাব লাগে তেতিয়াহলে নিজৰ পাৰ্টিৰ ভিতৰতো সেই গণতান্ত্ৰিক আদৰ্শ মানি চলিব লাগিব সো হেকাৰে কোৱা হৈছে নাৰ্চাৰিং এ কালচাৰ অফ ডেমোক্ৰেসি পাৰ্টিজ উইথ ষ্ট্ৰং ইন্টাৰনেল ডেমোক্ৰেটিক মেকানিজম আৰ মোৰ লাইকলি টু আপহোল্ড ডেমোক্ৰেটিক ভ্যালুজ যাৰ ডেমোক্ৰেটিক ইন্টাৰনেল ডেমোক্ৰেটিক মেকানিজমটো ষ্ট্ৰং হয় তেওঁলোকক সচৰাচৰ দেখা পোৱা যায় তেওঁলোকে গণতান্ত্ৰিক যিমানবোৰ আদৰ্শ আছে সেইবোৰ মানিও চলে দে আপহোল্ড ডেমোক্ৰেটিক ভ্যালুজ ঠিক আছে second is কিয় important because এই কাৰণে important nurturing a culture of democracy second is leadership development democratically structured parties encourage competition and meritocracy মানে সদায় এটা বস্তু মনত ৰাখিবা মানে তোমাৰ গণতান্ত্ৰিক আদৰ্শৰ চলা যিকোনো এটা ৰাজনৈতিক দলত কি হয় তেওঁলোকে সদায় ইন্ট্ৰা পাৰ্টি কম্পিটিশন এটা সদায় তেওঁলোকে প্ৰিফাৰ কৰে মানে যোন যোগ্য মেৰিট বেসিস যোগ্যজনকে তেওঁলোকে কি বনায় লিডাৰ বনায় আৰু এটো বস্তু কৰিবলৈ এনকাৰেজ কৰে allowing younger and more capable leaders to rise through the ranks like we can see some examples from
ভাৰতীয় জনতা পাৰ্টি এণ্ড আম আদমি পাৰ্টি ঠিক আছে আমি এই ক্ষেত্ৰত এই দুটা পাৰ্টিত ৰিসেন্টলি এনেকুৱা বহুত দেখিছো যে ইয়াং মেম্বাৰ্স যিখিনি ইয়াং পলিটিচিয়ানছ আছে তেওঁলোক লাহে লাহে আগবাঢ়ি আহিবলৈ সক্ষম হৈছে ঠিক আছে উইদাউট although I don't have any inclination to any political party but jitu dekha poa hoise etu moi just yate example dibo bisarisilu tomaloke examot dibo nalage okay third is empowering just wait okay ek minute ha okay third is empowering grassroots members third kotha hol ki kyo lage এই কারণে লাগে grassroots members খিনি কো এম্পাওয়ার কৰিব লাগে internal democracy ensures that voices of the party workers and ordinary members are heard in decision making process মই যোনটো অথনি কলো যেতিয়া তেওঁলোকে ফিল কৰিব যে আমাৰ কথা নুশুনে ঠিক আছে তো তেওঁলোকো পাৰ্টিসিপেট নকৰিব ন পাৰ্টিসিপেট যেতিয়া নকৰিব আলটিমেটলি কি হ'ব ইন্টারনাল ডেমোক্রেসি টু উইক হ'ব সো সেই কাৰণে প্ৰথম কথা নাৰ্চাৰিং এ কালচাৰ অফ ডেমোক্রেসি বিকজ সদায় এটা ডেমোক্ৰেটিক পাৰ্টি মানে জুনে ডেমোক্রেসি মানে সেই পাৰ্টিটোৱে ডেমোক্রেসিৰ ভ্যালুজ আপহোল্ড কৰা দেখা পাও সেকেন্ড কথা লিডাৰশিপ ডেভেলপমেন্টৰ কাৰণে ইন্টারনাল ডেমোক্রেসি খুব ইম্পৰ্টেন্ট যোগ্যজনক স্থান দিয়াৰ ক্ষেত্ৰত খুব বেছি ইম্পৰ্টেন্ট হয় থাৰ্ড ইজ গ্ৰাসৰুট মেকানিজম টু বা এম্পাওয়ারিং গ্ৰাসৰুট মেম্বাৰ্স খিনিক এম্পাওয়াৰ কৰাৰ ক্ষেত্ৰতো ইম্পৰ্টেন্ট হয় কাৰণ তেওঁলোকক ইন্টারনাল ডেমোক্রেসি যদি ষ্ট্ৰং থাকে তেতিয়া হলে সেই পাৰ্টিয়ে পাৰ্টি ওয়াৰ্কাৰ্স বা অৰ্ডিনাৰী মেম্বাৰ এজনক পাৰ্টিটোৰ সেই পলিটিক্যাল পাৰ্টিটোৰ বা সেই ৰাজনৈতিক দলটোৰ তেওঁলোকক ডিসিশন মেকিংত ইনক্লুড কৰা দেখা পাও ঠিক আছে নাও ইলেকশন কমিশনৰ গাইডলাইনস কি আছে ৰিগাৰ্ডিং ইন্টারনাল ডেমোক্রেসি ইন পলিটিক্যাল পার্টিজ প্ৰথম কথা হৈ গল কি ৰিপ্ৰেজেন্টেশন অফ পিপল এক্ট ACI has periodically used the guidelines issued for registration of parties under section 29A of the Representation of People Act of 1951 ঠিক আছে সো পিৰিয়ডিক্যালি কি কৰে ইলেকশন কমিশন অফ ইন্ডিয়া কিছুমান গাইডলাইনস ইস্যু কৰে কিহৰ কাৰণে যিকোনো এটা পলিটিক্যাল পাৰ্টি যেতিয়া ৰেজিষ্টাৰ কৰে আন্ডাৰ সেকশন 29A অফ ৰিপ্ৰেজেন্টেশন অফ পিপল এক্ট RPI যিখন আছে ৰিপ্ৰেজেন্টেশন অফ পিপল এক্ট RPA যোনখন আছে 1951 তাৰ আন্ডাৰত সেকশন 29A কি হয় ৰেজিষ্ট্ৰেচন অফ পলিটিক্যাল পাৰ্টিজৰ আৰু তাৰ কাৰণে মাজে মাজে তেওঁলোকে কি কৰে গাইডলাইনস ইস্যু কৰে টু ৰিমাইন্ড পাৰ্টিজ to conduct elections and to ensure that their leadership is renewed ঠিক আছে changed or re-elected every 5 years যে তোমালোকৰ যে লিডাৰ্স কিমান প্ৰত্যেক 5 বছৰৰ মূৰে যে সলনি হ'ব সেই কথাটো কি কৰে ৰিমাইন্ড কৰাই দিয়ে no permanent president for a party ECI has opposed the concept of a permanent president within political parties ভাল কথা যে পলিটিক্যাল পাৰ্টিজত কোনো পার্মানেন্ট প্রেসিডেন্ট যে থাকিব নোৱাৰে সেইটো কথা ইলেকশন কমিশন অফ ইন্ডিয়া অপোজ কৰে পার্টি কনসালটেশন the EC's guidelines মানে ইলেকশন কমিশন's guideline for parties applying for registration under the acts ঠিক আছে state that the applicant should submit a copy of the party constitution to jetia registration etu kore no tetia party constitution gon jiko protect political party ki থাকে এখন সংবিধান থাকে সেই সংবিধান খনৰ এটা কপিও দিবলগিয়া হয় ঠিক আছে ইলেকশন কমিশন অফ ইন্ডিয়া কথা তোমালকে জানা it was established in accordance with the constitution on 25th January 1950 1950 চনৰ 25 জানুৱাৰী 26 জানুৱাৰী তোমালকে জানা কি হৈছে 25 জানুৱাৰীত কি হৈছিল ইলেকশন কমিশন অফ ইন্ডিয়াৰ জন্ম হৈছিল it powers appointment okay and duties are mentioned yar ki election commission of India its powers ki power thakiba kare ko ka appoint kora hobo thik ase duties ki thakiba gute khini part thik ase part 15 of the constitution likha ase article or kotha jodi kobole jao 324 to 329 leke likha ase additionally its role is further elaborated under representation of people act of 1950 and 51 thik ase এই দুইখন এক্টটো ইয়াৰ ইলেকশন কমিশন অফ ইন্ডিয়াৰ জি পাৱাৰ হেখিনি ইলাবোৰেটলি কি কৰা গৈছে ইলাবোৰেট কৰা গৈছিল ৰেসপন্সিবিলিটি কি হয় কাৰ ইলেকশন কৰা এটো ৰিলেটেড কোৱেশ্চন কিটাবা খুদে ঠিক আছে স্টেটমেন্ট দি দিয়ে the body administers elections to the Lok Sabha Rajya Sabha state legislative assemblies state legislative councils okay and the offices of the president and vice president of the country যদি কিটাবা কয় যে পঞ্চায়ত ইলেকশন কোনে কৰায় এওঁলোকে কৰায় তেতিয়া হলে কি হ'ব সেন্ট্রাল ইলেকশন কমিশন যোনখন আছে ঠিক আছে তেওঁলোকে নকৰে ঠিক আছে তাত কাৰ ৰেসপন্সিবিলিটি থাকিব কমেন্টছত লিখাছোন পঞ্চায়ত আৰু পঞ্চায়তৰ ইলেকশন বেসিক্যালি কোনে কন্ডাক্ট কৰে হেতু তোমালোকে কমেন্ট সেকশনত লিখিবা ঠিক আছে কনসার্নস কি আছে ইয়াৰ ৰিলেটেড ইন্টারনাল ডেমোক্রেসি ৰিলেটেড
deregistration only in case of fraud. The Supreme Court in 2002 ruled that while the Election Commission has the authority to register political parties, it can only deregister a party under limited circumstances. Here's a concern that তুমি মানে যদিহে ফ্রড কৰে তেতিয়াহে ডিৰেজিষ্ট্ৰেচন হ'ব পাৰে registration আঁতৰাই দিব পাৰে otherwise registration কৰাৰ পাছত আঁতৰাব নোৱাৰে power of deregistration of political parties election commission of india has asked the law ministry for the power to deregister political parties in the past but the proposal has not been implemented so far way ahead ensuring internal democracy within political parties is critical to enhancing the overall democratic fabric of the country बहुत important hoy democratic fabric to jiai rakhibor karone enhance koribor karone while the election commission has taken steps in this direction its powers are limited there is a need for comprehensive reform perhaps through legislations to empower the election commission to enforce internal democracy more effectively I hope it is clear to everyone third topic is about Supreme Court of India upholds press freedom. So, GS2 point of view, jekita important asile, sekita moi loi lolo ba. Karon baki moi bhalke poa nasilo. So, ki koa hoise third article to Supreme Court of India upholds press freedom. ঠিক আছে recently কি কৰা গৈছিল Supreme Court of India has ruled that criminal case cannot be lost against journalists merely for criticizing the government so by আমি দেখা পাও যে গভর্নমেন্টক ক্রিটিসাইজ কৰাৰ কাৰণে প্ৰায় আমি দেখা পাও যে জার্নালিষ্টৰ ওপৰত ক্ৰিমিনাল কেস লগাই দিয়া যায় সো সুপ্ৰিম কোৰ্টে হেতু বস্তু ৰুল আউট কৰিলে যে ক্ৰিমিনাল কেস লগাব নোৱাৰিব জার্নালিষ্টৰ ওপৰত যদিহে existing government of কোনো এজন জার্নালিস্টে ক্রিটিসাইজ কৰে ঠিক আছে সো ইয়াৰ জৰিয়তে প্ৰেছ ফ্ৰীডমৰ কথা আহি যায় দ্যাট ইজ প্ৰেছ ফ্ৰীডমৰ কাৰণে এটো এটা বহুত বেছি নেসেসারি স্টেপ ওকে কেसेस कैन नॉट बी लॉस्ट अगेंस्ट जर्नलिस्ट फॉर क्रिटिसाइजिंग गवर्नमेंट अकॉर्डिंग टू द सुप्रीम कोर्ट एक मिनट ओके So about press freedom, আমি এটো জানিব লাগিব সব press freedom কি হয় it is a cornerstone of democratic societies এখন গণতান্ত্রিক সমাজৰ কাৰণে এটো কি হয় cornerstone enabling the free flow of information and ideas and holding those in power accountable মানে কথাটো হৈ গল কি যদি press freedom নাথাকে এটো যদি ইম্পৰ্টেন্ট এসপেক্ট নহয় ডেমোক্ৰেটিক সোসাইটিজৰ কাৰণে যদি বা এখন গণতান্ত্রিক সমাজৰ কাৰণে যদি cornerstone নহয় ঠিক আছে তেতিয়া হলে প্ৰবলেম থাকিব যেহেতু কর্নারস্টোন হয় যার জৰিয়তে কি হয় ইনফরমেশন ফ্রি ফ্লোইং ওয়ে পাস হ'ব পাৰে যে কোন কমেন্টে কি কৰিছে কোড কি হৈছে আলটিমেটলি ইয়াৰ জৰিয়তে যি সকল পাৱাৰত আছে তেওঁলোকক কি কৰিব পৰা যায় একাউন্টেবল কৰি ৰাখিব পৰা যায় ইট প্লেজ এ ভাইটাল রোল ইন এ ডেমোক্রেটিক সোসাইটি এন্ড সার্ভস এজ এন এজেন্সি অফ দ্য পিপল টু গেদার নিউজ ফর দেম Okay, now in India, freedom of the press has been treated as a part of the freedom of speech and expression guaranteed by Article 19(1)(a) of the Constitution, subclause A of the Constitution. Okay, so ki koa hoise freedom of the press has been treated as a part of mane press freedom to kihor part boli koise 19(1)(a) part boli koa hoise in the Constitution. It has been upheld in various landmark judgments of the Supreme Court of India. ঠিক আছে নাও ৰেষ্ট্ৰিকশনস অন প্ৰেছ ফ্ৰীডম এটো চাব লাগিব সো এনেকুৱাটো নহয় যে প্ৰেছে জি মন যাব কৰিব হেনুকাটো নহয় সো देयर आर सम ৰিজনেবল ৰেষ্ট্ৰিকশনস okay reasonable restrictions can be placed on this right in the interest of the sovereignty and integrity of India মানে ভাৰতবৰ্ষৰ সাৰ্বভৌমত্বৰ ক্ষেত্ৰত ইন্টিগ্ৰিটিৰ ক্ষেত্ৰত কি কৰা গৈছে মানে ফৰ দ্য ইন্টাৰেষ্ট অফ sovereignty and integrity in India সেই কাৰণে কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশন প্ৰেছ ফ্ৰীডমৰ ক্ষেত্ৰতো আছে the security of the state and public order decency or morality or in relation to contempt of court defamation and incitement to an offense as mentioned in article 19(2) of the constitution so ইয়াৰ কাৰণে reasonable restriction যাতে তেওঁলোকে কোনো সাৰ্বভৌমত্বৰ ক্ষেত্ৰত একো জি মনজা থাকে কৈ দিব নোৱাৰে ঠিক আছে ডিসেন্সি আৰু মৰালিটিৰ ক্ষেত্ৰত বা পাবলিক অৰ্ডাৰ ল এণ্ড অৰ্ডাৰ ক্ষেত্ৰত তেওঁলোকে জি মনজা থাকে কৈ দিব নোৱাৰে কন্টেম্পট অফ কোৰ্টৰ পৰা কো যাতে ক'ব নোৱাৰে তাৰ কাৰণে আৰ্টিকল 19 সাবক্লজ 2 কি লিখা আছে সেই গোটেইখিনি ৰিজনেবল ৰেষ্ট্ৰিকশনস দিয়া আছে হেন্স ফ্ৰীডম অফ দা মিডিয়া ইজ নট এন অ্যাবসলিউট ফ্ৰীডম ওকে যদিও প্ৰেছ ফ্ৰীডম ইম্পৰ্টেন্ট হয় কৰ্নাৰস্টোন হয় বাট ইট ইজ নট absolute in form মনত ৰাখিবা absolute freedom নহয় while the constitution provides for press freedom it also mandates that the press must be responsible যদিও press freedom দিয়া গৈছে কিন্তু press জি মনজা থাকে ক'ব নোৱাৰিব they have to be responsible
ঠিক আছে তেওঁলোকে যি কথা ক'ব তাৰ কাৰণে ৰেসপন্সিবিলিটি তেওঁলোকৰ থাকিব লাগিব ওকে নাও এতিয়া যদি আমি চাবলৈ যাওঁ ওয়াৰ্ল্ড লেভেলত দুনিয়া বিশ্বৰ ক্ষেত্ৰত মানে গোটেই বিশ্বজুৰি যদি চাবলৈ যাওঁ আমি প্ৰেছ ফ্ৰীডমৰ ষ্টেটাসটো যদি চাবলৈ যাওঁ ঠিক আছে কারেন্ট স্টেট অফ প্রেস ফ্রিডম আমি কি পাও যে ইন্ডিয়াস র্যাঙ্কিং ইন দ্য ওয়ার্ল্ড প্রেস ফ্রিডম ইন্ডেক্স রিলিজ বাই কোনে কৰে সদায় মনত ৰাখিবা ৰিপৰ্টাৰ্ছ উইদাউট বৰ্ডাৰ্ছ ঠিক আছে RSF ৰিপৰ্টাৰ্ছ উইদাউট বৰ্ডাৰ্ছ তেওঁলোকে কি পাবলিশ কৰে ওয়ার্ল্ড প্রেস ফ্রিডম ইন্ডেক্স পাবলিশ কৰে has seen a significant drop falling to 161 out of 180 countries. So India's rank is 161 out of 180 countries in 2023. Okay, this decline is a part of broader regional trend with many countries in the Asia Pacific region experiencing similar setbacks. So our Asia Pacific or jimanbur countries ase motamoti sobore obostha tenekoi hoy. The Reporters Without Borders reports attributes this decline to several factors. Kihor karone hoise boli koise including increased political interference. মানে প্ৰেছৰ ক্ষেত্ৰত ঠিক আছে মানে প্ৰেছ ফ্ৰীডমৰ ক্ষেত্ৰত যেটো আমাৰ পজিশনটো যে বেয়া কিহৰ কাৰণে আছে বিকজ অফ দা পলিটিক্যাল ইন্টাৰফাৰেন্স ইকোনমিক প্ৰেছাৰ্স ঠিক আছে এন্ড থ্ৰেটস টু জাৰ্নালিষ্ট সেফটি এই তিনিটা কাৰণৰ কাৰণে আমি 161ত ষ্টে কৰিছো along with other Asia Pacific nation কি আছে জাৰ্নালিষ্টৰ ক্ষেত্ৰত কোনো সেফটি নাই ঠিক আছে মাৰি দিয়া আমি দেখা পাও ঠিক আছে পলিটিক্যাল ইন্টাৰফাৰেন্স যিমানবোৰ মিডিয়া হাউস আছে তেওঁলোকৰ ক্ষেত্ৰত আমি দেখা পাও এন্ড ইকোনমিক প্ৰেছাৰো আমি দেখা পাও নাও চ্যালেঞ্জেস ফেস বাই দা জাৰ্নালিষ্ট কি চ্যালেঞ্জেস জাৰ্নালিষ্ট কিনিয়ে ফেস কৰে প্ৰথম কথা পলিটিক্যাল পাৱাৰ political pressure এটোটো আমি সকলো জানো সেকেন্ড ইকোনমিক কনস্ট্ৰেইন দে acquisition of media outlets by business conglomerates with political ties further restricts editorial independence ultimately হৈ গল কি তুমি ইকোনমিক কনস্ট্ৰেইন আছে না মানে তুমি যদি সাপোজ তোমাৰ আইডিওলজি বেলেগ হয় তুমি ক'ব বিচাৰিছা কি বা তুমি যোনটো মিডিয়া হাউসৰ কাৰণে কাম কৰিছা that is owned by a business person ঠিক আছে যাৰ কোনো এটা পলিটিক্যাল পাৰ্টিৰ লগত তেওঁৰ কি আছে এলাই মানে সম্পৰ্ক আছে টাইজ আছে তো তুমি কি পলিটিক্যাল পাৰ্টিৰ এগেইনষ্টত তুমি ক'ব নোৱাৰিবা তোমাৰ জব গুছি যাব সো ইকোনমিক কনস্ট্ৰেইনটো পায় safety concerns আছে যে like threats and attacks on journalists have become alarmingly common and creating a climate of fear and intimidation ঠিক আছে and focus on non issues there is criticism that media often diverts attention from critical issues such as poverty unemployment and healthcare to less significant topics thereby not addressing the real concern of the majority population ঠিক আছে see voices of concern আমি কি চাম যে মিডিয়া এসোসিয়েশন যিমানবোৰ আছে আৰু সিভিল সোসাইটি মানে যিমান আমাৰ সিভিল সোসাইটি যিখিনি আমাৰ সিভিল সোসাইটি যিখন আছে ঠিক আছে বা সিভিল সোসাইটি গ্ৰুপ যিমানবোৰ আছে they have voiced their concern over the deteriorating state of press freedom in India যেনেকৈ the Indian Women's Press Corps the Press Club of India and the Press Association have all issued statements highlighting the urgent need to address these issues the issues হৈ আছে জাৰ্নালিষ্টৰ ক্ষেত্ৰত ইস্যুজ হৈ আছে প্ৰেছ ফ্ৰীডমৰ ক্ষেত্ৰত যে ইস্যু হৈছে তাৰ কাৰণে বেলেগ অৰ্গানাইজেশনে অলৰেডি মাতিছে they emphasize that insecure working conditions and hostile environments are detrimental to press freedom ঠিক আছে কৈছে যে ইমান ইনসিকিউৰ ওয়াৰ্কিং কন্ডিশন হৈছে আৰু হস্টাইল এনভায়ৰনমেন্ট এটো কিন্তু প্ৰেছ ফ্ৰীডমৰ কাৰণে ফ্ৰী প্ৰেছৰ কাৰণে ডেট্ৰিমেন্টাল হয় বুলি কৈছে ইম্প্যাক্ট অন ডেমোক্ৰেসি ঠিক আছে দা ডিক্লাইন ইন প্ৰেছ ফ্ৰীডম হ্যাজ সিৰিয়াস ইমপ্লিকেশনস ফৰ ইন্ডিয়ান ডেমোক্ৰেসি প্ৰেছ ফ্ৰীডম যদি নাথাকে যৰ পৰা মানুহ ইনফৰমেশন পাব ঠিক আছে যদি ফলস ইনফৰমেশন গৈ আছে দ্যাট মিন্স আমাৰ গণতন্ত্ৰৰ কাৰণে কি হৈছে এই এক বিৰূপ প্ৰভাৱ আনিছে next is digital media regulation the government has proposed measures to regulate digital media including fact checking units to monitor social media so government eta fact checking unit eta mane ki korise anibor karone thik ase teloke initiative loise basically digital media regulate koribo karon tomaloke dekhisa digital media without any proper fact jikunu dhoroner news baji uthe ঠিক আছে এনেকুৱা ধৰণৰ হয় যে কোনোবা মানুহক জেলত ভৰালে বুলি কৈ দিয়ে কিন্তু মানুহজন বেলেগত কোবাতে থাকে ঠিক আছে so while intended to curb fake news these measures are feared to widen the scope of censorship and control over India এটা কথাটো গল কি যেহেতু ডিজিটাল মিডিয়াত এনেকুৱা ধৰণৰ মানে প্ৰবলেমবোৰ আছে ডিজিটাল মিডিয়াৰ কাৰণে কি হৈছে আৰু বেছি সেন্সৰশিপ লগোৱাৰ ক্ষেত্ৰত বা মিডিয়া কন্ট্ৰোলৰ ক্ষেত্ৰত কি হৈ যায় আৰু বেছি এনেকুৱা স্কোপ থাকে যে মিডিয়া কন্ট্ৰোলৰ ওপৰত গভৰ্নমেন্ট আৰু কিছুমান ষ্টেপ ল'ব পাৰে আৰু যদি তেনেকুৱা ধৰণৰ হয় তেতিয়াহলে প্ৰেছ ফ্ৰীডম আৰু কি হ'ব ডেটৰিয়েট হ'ব
ঠিক আছে সো ডিজিটাল মিডিয়াৰ কাৰণে আসলতে এটা ডাঙৰ কনসাৰ্ন হৈছে যে প্ৰেছ ফ্ৰীডমটো লিমিটেড ভৱিষ্যতে হয়তো আৰু হ'ব পাৰে বিকজ অফ ডিজিটাল মিডিয়া সো এটো এটা ইম্পৰ্টেন্ট কনসাৰ্ন হয় Next is conclusion and road ahead. As India navigates its path forward, it is crucial to prioritize the protection of press freedom. Ensuring the safety and independence of journalists is not just about safeguarding a profession, it is about upholding the democratic values. So journalist of safeguard kora aru press freedom onate mane kebol aru kebol etu nubujha je profession otak safeguard kora goise ultimately ki hoise democratic values সাংবিধানিক গণতান্ত্রিক যিমান পৰ আমাৰ আদৰ্শ আছে হেতু আপহোল্ড কৰা হৈছে হেতু মানে আগুৱাই দিয়াটো বুজায় the road ahead may be challenging ঠিক আছে but a commitment to press freedom is essential for vibrant and resilient democracy. I hope it is clear to everyone. Jodi yaar related kiba topic ahe definitely you can write. ঠিক আছে next is Nijut Moina scheme kicks off 1.59 lakhs girls students receive financial aid in phase 1. So Nijut Moina asonir bikhoye janiro it is important from GS paper Assam related schemes. The atmosphere at the veterinary college ground in Khanapara was electric on Sunday. Over 24,000 girls students from various districts gathered to witness the launch of government's Nijut Moina Asoni or scheme. The Assam government has launched Nijut Moina Asoni with the primary aim of providing financial assistance to school children and strengthening the state's education sector. The scheme targets the economically weaker section of the society and encourages schools attendance, thereby reducing dropout rates. ঠিক আছে মেইনলি কিহৰ কাৰণে অনাগছে তোমালোকে চাই লও দুই তিনটা বস্তু পইণ্ট বা ফ্লো চাৰ্ট বনাই বনাই ৰাখি লও অবজেক্টিভস কি হয় এনকাৰেজিং এডুকেশ্যন to provide financial support to students from low income families and ensure their continued education. Both enuka hoy je jikhini lower middle class ba lower income families ase telukor jikhini female students teluke athata ki hoy jay basically lora swali boli kotha teluke শিক্ষা এৰি দিয়ে বিশেষকৈ ছোৱালীৰ ক্ষেত্ৰত এই হাৰটো বেছি বাট তেওঁলোকক শিক্ষাৰ ক্ষেত্ৰৰ পৰা যাতে বঞ্চিত কৰিব মানে যাতে নালাগে বা তেওঁলোক যাতে বঞ্চিত হ'ব লগা নহয় সেই কাৰণে কি কৰিছে এই নিযুত মইনা আঁচনিটো আনিছে যাৰ জৰিয়তে ফিনান্সিয়েল এক তোমাৰ কি কয় assistance যাতে provide কৰিব পাৰে তেওঁলোকে যাতে নিজৰ এডুকেশ্যনটো কন্টিনিউ কৰিব পাৰে সেই কাৰণে এই স্টেপ লোৱা গৈছে সেকেন্ড কথা আলটিমেটলি ই কিহত ইম্প্যাক্ট কৰিব ইট উইল ৰিডিউস দা ড্ৰপ আউট ৰেটস ড্ৰপ আউট বহুত বেছি ঠিক আছে আধাটা স্কুল এৰি যোৱা নহলে মানুহ বহুত বেছি আছিল থাৰ্ড ইজ প্ৰমোটিং ইকুৱেল অপৰচুনিটি ঠিক আছে ensuring that all children regardless of their socio-economic background have access to quality education তো জি নহকলে যাৰ জি ইকোনমিক সোশিও-ইকোনমিক সামাজিক অৰ্থনৈতিক অৱস্থা নহকলে স্থিতি নহকলে কন্ডিশন নহকলে তেওঁলোকে যাতে সম অধিকাৰ পায় আৰু শিক্ষা লাভৰ ক্ষেত্ৰৰ পৰা যাতে তেওঁলোকে বঞ্চিত হ'ব লগা নহয় সেই কাৰণে এই ৰিভলিউশনাৰী যেটো আঁচনি এই যিখন আঁচনি সেই আঁচনিখন লঞ্চ কৰা হৈছে fourth is improving literacy rate aiming to increase Assam's literacy rate particularly in rural and underdeveloped regions ঠিক আছে next is কি কৰা গৈছে ইয়াৰ জৰিয়তে Key features kita ki hoy financial assistance under this scheme students from economically weaker section receives direct financial support to cover their school related expenses বুজি পাইছা school related expenses or karone telok financial assistance dia jabo coverage kak dia jabo the scheme benefit both primary and secondary school students with a special focus on girls and students from marginalized communities ঠিক আছে eligibility criteria the scheme is open to all students from families below a specific income threshold এটা স্পেসিফিক ইনকামৰ তলত যিমানখিনি ফ্যামিলি আছে সকলোৰে কাৰণে এটো প্ৰযোজ্য হ'ব এলিজিবিলিটি ক্ৰাইটেৰিয়া এটো হয় বেসিক্যালি অন ৰুৰাল এৰিয়াজ এণ্ড আনপ্ৰিভিলেজ গ্ৰুপছৰ তেওঁলোকক যিসমূহ পিছপৰা অন্যান্য জাতি আছে তেওঁলোকক এই সুবিধা দিয়া যাব ঠিক আছে সো ফাইনান্সিয়েল এসিস্টেন্স দিয়া যাব কভাৰেজ আমি কলো কাক কৰিব প্ৰাইমাৰী আৰু সেকেন্ডাৰী স্কুল গাৰ্লছ আৰু মাৰ্জিনালাইজ কমিউনিটিজৰ দিয়া যাব ষ্টুডেন্টছক তেওঁলোকৰ ঠিক আছে অন্যান্য পিছপৰা জাতিৰ ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকক দিয়া যাব ছাত্ৰীসকলক এলিজিবিলিটি ক্ৰাইটেৰিয়া মই অলৰেডি ক'লো যে ফ্যামিলিজ বিলো এ স্পেসিফিক ইনকাম থ্ৰেশহোল্ড দে উইল বি গিভেন দিস financial assistance okay then benefit under the scheme কি কৰা যাব all girls studying higher secondary যদি কোনবা পঢ়ি আছে কোনো ছোৱালীয়ে তেতিয়ালে 1000 টকা কৈ প্ৰত্যেক মাহে দিয়া যাব it will be 1250 rupees for the degree student 1250 টকা ডিগ্ৰী ষ্টুডেন্টছৰ কাৰণে দিয়া যাব আৰু 2500 টকা দিয়া যাব যদি কোনোবা মাস্টাৰ ডিগ্ৰী কৰি আছে সো সেম স্কিম কোড চলি আছে টি গাৰ্ডেন যিখিনি টিজিএল ষ্টুডেন্টছ আছে টিজিএল যোনখিনি ষ্টুডেন্টছ আছে তো তেওঁলোকক টি গাৰ্ডেন লেভেল ষ্টুডেন্ট যিখিনি আছিল টি গাৰ্ডেনৰ তেওঁলোকক বেসিক্যালি টিজিএল ষ্টুডেন্টছক এই সুবিধা কিতিয়াৰ পৰা দি অহা হৈছে ঠিক আছে
implementations through schools acha aru eta kotha except for those students studying in private colleges all girls irrespective of their financial background will be included in the scheme private college hole ki na pabo mane na pabo implementation through schools authorities play a key role in identifying eligible students and facilitating the distribution of funds okay impact ki hoy yar jorete jikita concern asile objective asile hikita impact ami dekhabo enrollment bahibo ঠিক আছে girls empowerment hobo হয় না third is dropout rate কমি যাব একই কথা literacy বাহি যাব লিখাত তো একই বস্তু হয় ন সলভ যেটা তোমাকে গম পাবা যে কনসার্ন যে আছে সেকিটা আলটিমেটলি ফুলফিল হ'ব so very simple so conclusion the Nijut Moina Asani is a critical intervention by Assam government to support the education of underprivileged students children ঠিক আছে while its direct financial assistance model has shown positive results in increasing school enrollments already it will show some direct increase in the school enrollments and reducing dropout rates ঠিক আছে so basically it was all about Nijut Moina Asani azileke imane asile thank you everyone for attending this session ঠিক আছে আজি আকৌ definitely মই current affairs analysis লৈ আহিম আৰু মই ইয়াৰ pdf to upload কৰি দিম thank you for watching exam Shastraz thank you everyone